Hello everyone, welcome back to my channel. So today it's 18th of September and আমি গৈ আছোঁ 20 September one day মাজতে আছে এটা দিন. So আজি আমি ভাবিছোঁ আধা পেকিং ষ্টাৰ্ট কৰি দিওঁ কাৰণ যদি কিবা বাকী ৰৈ যায় দেন কালি আমাৰ মনত আহিলে আমি ভৰাই ল'ব পাৰিম. So let's get started. এয়া পেকিং ষ্টাৰ্ট হৈ গ'ল. চেঞ্জ অফ প্লেন উল্টা পুল্টা হৈ গ'ল. ইয়াত জেগা নধৰা হ'ল জোতাবিলাকৰ কাৰণে, কাৰণ আমি জোতা পিন্ধি নাযাওঁ, ট্ৰেইনত অসুবিধা হয়. সেইকাৰণে ভাবিছোঁ ভৰাই লওঁ, বাট ট্ৰলিত নিলে নহ'ব. চ' ডিচাইড কৰিলোঁ যে সেই আমাক এজেঞ্চিৰ পৰা দিয়া বেগকেইটাতে জোতাবিলাক ভৰাই লওঁ. বহুত খোৱা বস্তু আছে, ঢালি দি না চব. অলপ খাই চেষ্টা কৰিছোঁ. এতিয়া শুন টাৱেল গিলাছে আৰু আইনা নেকি? আইনাটো লাগবই. দোকান দিম. কি নিম চুজ কৰ. ট্ৰেইনত খোৱা বস্তু কি ভাল পাই খাবা? মুড়ি লাৰু লতা. ক'ত তিলৰ লাৰু আছে? মই ভাল পাওঁ তিলৰ লাৰু, দুইটাও লওঁ. আৰু আইতা আছে. মুড়িৰ লাৰু একটাই হ'ব. এইগিলা বিস্কুট খাব ইচ্ছা নাযায় মোৰ. ই ভুজিয়া লাল চাহ কিনি কিনে খাব পাম না? ই বাদাম এনেও দুটা নাখাই দে. আহি এনে খাব চন পাপৰি খাওঁ. দুটা ভুজিয়া চেম খাইহে হ'ব পাৰিম. চেম নলওঁ দে. এতিয়া লওঁ ল এনেকুৱা বস্তুগিলা চুপ কেক খা. খাই যদি কালি একটা খাইছোঁ না নাখাওঁ. 嗯 음. 巴黎塔 비스킷 먹어. 마담로
Sige, একবাৰতে চেচ হ'ব। এয়া টাৱেল, টাৱেলত কি আছে? চাবোন, শ্যাম্পু বতা থাকে নেকি? শ্যাম্পু আনবা লাগব এতিয়া সৰু। ব্ৰাছ, আৰু চাবোন। চাবোন ইয়ে হ'ব না? এইটো ইম্পৰ্টেণ্ট। ছানগ্লাছেছ অলপ, এইবিলাক মেকআপ চেকআপ, ইয়াৰিংছ, ৱাইপছটো লাগে ইম্পৰ্টেণ্ট। এইখিনিয়ে আৰু মেডিচিনছ গাইজ, ইম্পৰ্টেণ্ট বস্তু। ক'ত কি হৈ যায় ঠিক নাই। ORS, টৰ্চ বহুত ইম্পৰ্টেণ্ট, আমাক টৰ্চ লাগিব। একেটা জেগাতে আউট্ৰ'টো ফিল্ম কৰি লৈছোঁ কাৰণ আই এম ভেৰি লেজি এণ্ড টায়াৰ্ড ৰাইট নাও। চ' যদি আপোনালোকে মোৰ ভিডিঅ'টো এতিয়ালৈকে চাই আছে শেষলৈকে, দেন থেংক ইউ ছ' মাছ। আৰু মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে, দেন প্লিজ ছাবস্ক্ৰাইব টু মাই চেনেল, লাইক, শ্বেয়াৰ এণ্ড কমেণ্ট। থেংক ইউ ফৰ ৱাচিং। অলছ' আৰু এটা কথা ক'ব লৈছোঁ যে নেক্সট ভিডিঅ'বোৰ আপোনালোকে মোৰ ট্ৰেভেল ব্লগছ পাব।